জুলাই মাহত বিদ্যালয়সমূহৰ গৰমৰ বন্ধৰ বাবে বন্ধ থাকিলেও তথ্য অনুসৰি অসমত সৰ্বাধিক গৰম পৰে আগষ্ট মাহতহে। 1991 চনৰ পৰা 2023 চনৰ তথ্য অনুসৰি আগষ্ট মাহত সৰ্বাধিক গৰম পৰে অসমত। দৰাচলতে গৰমৰ সৈতে ওতঃপ্ৰোতভাৱে সম্পৰ্ক আছে বৰষুণৰ। জুলাই মাহত সৰ্বাধিক বৰষুণ হোৱাৰ বাবে গৰমৰ মাত্ৰা কমি থাকে। বিশেষকৈ যোৰহাটত বিগত 30 বছৰত প্ৰভাৱ পৰা নাই। পুনৰ জনাইছো, বিগত 30 বছৰত প্ৰভাৱ কৰা এই উষ্ণতা সন্দৰ্ভত নিউজ 18 অসম নৰ্থ ইষ্টৰ আগত অৱগত কৰিলে অসম কৃষি বিশ্ববিদ্যালয়ৰ কৃষি বতৰ বিজ্ঞানী ডঃ ৰাজীৱ লোচন ডেকাই। আগবঢ়াম যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ এক বিশেষ ৰিপৰ্ট। আমি উপস্থিত আছো যোৰহাটস্থিত অসম কৃষি বিশ্ববিদ্যালয় কৃষি বতৰ বিজ্ঞান বিভাগৰ জ্যেষ্ঠ বিজ্ঞানী ৰাজীৱ লোচন ডেকা ডাঙৰীয়াৰ সৈতে। তেখেতে বহুখিনি তথ্য আমাক আগবঢ়াইছে আৰু এই তথ্যসমূহে বহু চিন্তাৰ খোৰাক যোগাব, কিয়নো জুলাই মাহত গৰম বন্ধ দিয়া হয় কিন্তু অসমত প্ৰকৃততে জুলাই মাহতকৈ আগষ্ট মাহতহে বেছি গৰম পৰে। এই তথ্যখিনি মই তেখেতৰ পৰা জানিব বিচাৰিম যে যিখিনি তথ্য আপুনি আমাক দেখুৱাইছে বিশ্লেষণ কৰি, দৰাচলতে অসমত আটাইতকৈ বেছি গৰম আগষ্টত পৰে নেকি? হয়, আমি যদি এখন ঠাইৰ স্বাভাৱিক উষ্ণতা চাওঁ তেতিয়াহ'লে অসমত দেখা যায় যে আগষ্ট মাহটো আটাইতকৈ তাৰমানে গৰম মাহ। আগষ্ট মাহৰ পাছত মানে নেক্সট গৰম মাহটো হৈছে জুলাই। গতিকে অসমত যদি আপুনি মোক ডিৰেক্টলি সুধিছে যে কোনটো মাহ আটাইতকৈ গৰম, তেতিয়াহ'লে মই নিশ্চয়কৈ ক'ব লাগিব আগষ্ট ইজ দ্য হটেষ্ট মান্থ ইন আসাম। আৰু আপুনি যিখিনি টেম্পাৰেচাৰ আমাক দেখুৱাইছে যে বিগত প্ৰায় 25 বছৰৰ, অলপ ক'ব নেকি বিশ্লেষণ কৰি? এইটো মই দেখাইছোঁ আপোনাক যে একৰ পৰা আপোনাৰ 31 ডেজ ইন দ্য মান্থ অফ জুলাই এণ্ড আগষ্ট, আৰু ৰঙা ৰংটোৱে দেখাইছে যে এইটো সৰ্বাধিক উষ্ণতা প্ৰতিদিনে আমি দেখা যায়। তেতিয়াহ'লে এইটো দেখা গৈছে যে আগষ্ট মাহৰ টেম্পাৰেচাৰটো জুলাই মাহৰ টেম্পাৰেচাৰতকৈ বহুত বেছি। এইটো যদি আমি নাইট টেম্পাৰেচাৰ চাওঁ, নিশাৰ উষ্ণতাও কিন্তু আপোনাৰ এই 31 ডেজত জুলাই আৰু আগষ্টৰ যদি আমি কম্পেয়াৰ কৰোঁ, এই ৰঙা ৰেণ্টোৱে সূচাইছে যে বেছিভাগ সময়তে বেছিভাগ দিনে তাৰমানে নাইট টেম্পাৰেচাৰ ইজ মোৰ ইন দ্য মান্থ অফ আগষ্ট। আৰু দিন ৰাতিৰ যিটো মিন টেম্পাৰেচাৰটো যদি চাওঁ তেতিয়াহ'লে দেখা গৈছে যে প্ৰায় 20 দিনতকৈ বেছি তাৰমানে টেম্পাৰেচাৰ আগষ্ট মাহত বেছি থাকে। অভাৰঅল টেম্পাৰেচাৰ যিটো আমি গড় উষ্ণতা বুলি কওঁ, তাৰমানে যে দিনৰ উষ্ণতা আৰু ৰাতিৰ উষ্ণতা যিটো গড়, তেতিয়াও দেখা গৈছে যে বেছিভাগ সময়ত তাৰমানে আগষ্ট মাহতে বেছি টেম্পাৰেচাৰ। আৰু আপুনি যিটো কথা সুধিছে যে বৰষুণৰ লগত কি সম্পৰ্ক আছে, তেতিয়াহ'লে মই ক'ব লাগিব যে এইটো চাওক আপুনি যে জুলাইত আমি সৰ্বাধিক বৰষুণ পাওঁ। আমি যদি আমি গুৱাহাটীৰ পৰা যদি আপুনি একদম তিনিচুকীয়ালৈকে যায় তেতিয়াহ'লে আপুনি জুলাইতে বেছি বৰষুণ পায়। আৰু ধুবুৰীৰ ফালে গ'লে হ'ব কি যে জুন ইজ দ্য মেক্সিমাম ৰেইনফল কণ্ট্ৰিবিউটিং মান্থ। গতিকে জুলাইত টেম্পাৰেচাৰ বেছি হ'ব খুজিলেও হ'ব নিদিয়ে বিকজ অফ মোৰ ৰেইনফল। আৰু আগষ্ট মাহত আমি কেলৈ টেম্পাৰেচাৰটো বেছি পাওঁ, বিকজ ৰেইনফল ইজ লেছ কম্পেয়াৰ টু দ্য মান্থ অফ জুলাই। আৰু এই যে বৰষুণটো কমি গ'ল, এই বৰষুণটো কমাৰ কাৰণে আমাৰ আগষ্ট মাহত টেম্পাৰেচাৰটো আমি বেছি ফিল কৰোঁ। 1981 চনৰ পৰা 2022 চনলৈকে টেম্পাৰেচাৰ প্ৰতিটো বছৰতে বৃদ্ধি পাই আহি আছে, এইটো এটা অশনি সংকেত নহয় জানো? চব গৌতম, তাৰমানে কি হয়, আমি যেতিয়া এখন ঠাইৰ যেতিয়া পৰিৱৰ্তিত ধাৰাটো উলিয়াওঁ তেতিয়াহ'লে আমাক বহু বছৰ ডাটা লাগে। মই আপোনাক এইখন গ্ৰাফত দেখাইছোঁ যে ইয়াত 32 ইয়াৰ্ছ ডাটা মই ইয়াত কনচিডাৰ কৰিছোঁ। কনচিডাৰ কৰি মই এটা ট্ৰেণ্ড লাইন উলিয়াইছোঁ। ট্ৰেণ্ড লাইন উলিয়াই এইটো হৈছে মেক্সিমাম টেম্পাৰেচাৰ, তাৰমানে দিনৰ ভাগৰ উষ্ণতা, আৰু এইটো হৈছে ৰাতিৰ ভাগৰ উষ্ণতা। ইয়াত